বানপীড়িতসকলৰ সাহায্যৰ বাবে আগবাঢ়ি আহিল বৃহত্তৰ তেজপুৰ যুৱ সমাজৰ কেইগৰাকীমান কৰ্মী। সমগ্র অসমৰ লগতে তেজপুৰ চহৰৰ কেইবাটাও নিকটৱৰ্তী অঞ্চলত বানপানীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। ব্ৰহ্মপুত্ৰৰ গাতে লাগি থকা ভৈৰৱী মন্দিৰ, গেৰেকী, তলকলিবাৰীৰ প্ৰায় কেইটা অঞ্চলে এতিয়া জলমগ্ন, যাৰ ফলত দুৰ্যোগ ভুগিছে স্থানীয় ৰাইজে। এই দুৰ্যোগপূৰ্ণ মুহূৰ্তত বানপীড়িত এইসকল লোকক সাহায্য দিবৰ বাবে আগবাঢ়ি আহিল তেজপুৰ যুৱ সমাজৰ এইসকল সদস্য। উত্তৰ তেজপুৰ যুৱ সমাজৰ তৰফৰ পৰা আজি যিসকল বানপীড়িত মানুহ আছিলে তেওঁলোকক আমি যিখিনি পাৰোঁ নিজৰ সামৰ্থ্য অনুযায়ী আমি ৰাইজেতো ৰেচন পাতি দিছে, আমি কিবা ফেনাইল ব্লিচিং পাউডাৰ যিখিনি লাগতিয়াল বস্তু আমাৰ নিজৰ সামৰ্থ্য অনুযায়ী আমি অলপ আগবঢ়াই যাতে মানুহখিনি সকাহ হওক। আৰু সকলো দল সংগঠনে কওঁ যে এই মানুহখিনি খুব বানপানী ব্ৰহ্মপুত্ৰ পানী বাঢ়িলেই এই মানুহখিনি ডুবে, পানী উঠিলেই ডুবে। তো মই সকলো আমাৰ তেজপুৰ যিমান দল সংগঠন আছে সকলোকে এটা অনুৰোধ জনাওঁ যাতে তেওঁলোকৰ অকণ বিশেষ চকুৰে চাই যাতে তেওঁলোকক এই সময়খনত সহায় কৰে। যদিও চৰকাৰে ঘোষণা কৰিছে বানাক্ৰান্তসকলক সম্পূৰ্ণ সাহায্য দিয়া হ'ব বুলি, কিন্তু তাৰ পৰিপ্ৰেক্ষিততো স্থানীয় দল সংগঠনসমূহ এনেদৰে ওলাই আহিছে বানপীড়িতসকলৰ কাষলৈ নিত্য ব্যৱহৃত সামগ্ৰীসমূহ বিতৰণৰ উদ্দেশ্যে। কমলজ্যোতি চৌধুৰী আৰু দীপু বৰাৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।